বন্ধুসকল নমস্কাৰ আজি এটি খুবেই ধুনীয়া কাহিনী লৈ আপোনালোকৰ মাজলৈ আহিছোঁ আশা কৰোঁ কাহিনীটি আপোনালোকে শেষলৈকে শুনিব মঞ্জুলা এছ আজিও আগৰ দৰে ডিউটিলৈ অহা আধা ঘণ্টা লেট তাতে চিগাৰেট এটা হুপি নোলোৱাকৈ কেনেকৈ কাম আৰম্ভ কৰিম কেবিনত সোমোৱাৰ লগে লগে সহকৰ্মীয়ে গোড আফনাৰনুনকৈ ডেৰ ৰিপৰ্টৰ লগত এটা ৰিজিউম আনি টেবুলত থ'লে আৰু ক'লে ছোৱালীজনী পুৱাৰ পৰা বহি আছে তাই ৰিজিউমটো চাই ল'বচোন বেচেৰি বৰ মৰম লগাবিধৰ ছোৱালী মই তাৰ ফালে চাওঁ মানেই তাই বাহিৰলৈ ওলাই গ'ল কিবা কোৱাৰ আগতে তাই ৰিজিউমত চকু পৰিল ছোৱালী ন তাতে মৰম লগা বুলি কমেণ্ট এটা পাইছোঁ নহয় দিনৰ আৰম্ভণি ভালে যাব যেন পালোঁ ৰিজিউমত তাইৰ পাছপ'ৰ্ট ফটো চালোঁ সঁচাকৈ বৰ মৰম লগা ছোৱালী নাম মঞ্জুলা এছ নামটো অলপ বেলেগ ন চাউথৰ নাম তেনেকুৱাই হয় বেছি বয়সৰ ছোৱালী নহয় পি ইউ চিৰ লগতে হোটেল মেনেজমেণ্ট কৰি আছে ভিতৰলৈ মাতি পঠালোঁ ফ্ৰেছ আপ কামৰ একো এক্সপেৰিয়েঞ্চ নাই কিন্তু বৰ বুদ্ধিয়ক ছোৱালী তাই আমি অসমীয়াই কাম কৰিবলৈ লাজ কৰোঁ কিন্তু তাইৰ দেউতাক ট্ৰেফিক পুলিচ মাকেও কিবা কোম্পানীত চাকৰি কৰে এতিয়া তাইৰ পাৰ্ট টাইম কাম বিচাৰি ৰিজিউম দিছে কিয় বুলিও নুসুধিলোঁ মই মাত্ৰ তাইৰ ফালে এপলক চাই মনে মনে ৰৈ গ'লোঁ তাই চাপৰকৈ চকু দুটা অলপ ডাঙৰ উঠ সৰু সৰু চুলি বহুত দীঘল ধুনীয়াকৈ দুডালমান চুলিয়ে তাইৰ এটা চকুত আমনি কৰিছে মই তাইক বহিব গ'লোঁ আৰু অলপ কিবা কিবি সুধি হিন্দীত কিবা পঢ়িব দিলোঁ তাই কি পঢ়িছে নাজানো মই মাত্ৰ তাইলৈ চাইহে থাকিলোঁ তাইক দেখি মোৰ মনে কিবা বেয়া কথা ভাবিবলৈ ধৰিলে মই তেতিয়া জোনালীক ভাল পাই আছিলোঁ ভাবিলোঁ জব দি দিওঁ বেটিক পতাব পাৰিম সেহি কিটচেন ছুপাৰভাইজাৰৰ পদ খালী আছিল তাইক তাতে এপইণ্ট কৰি অপাৰেটাৰ জইনিং লেটাৰ দিবলৈ মোৰ সহকৰ্মীক ক'লোঁ আৰু তাইক কালিৰ পৰা জইন কৰিবলৈ গ'লোঁ মই সকলো ষ্টাফৰ লগত বন্ধু হিচাপে ব্যৱহাৰ কৰোঁ ধেমালি কৰোঁ ডাইলগ কৰোঁ ছোৱালীবিলাকক জোকাওঁ ভালভাৱে সকলোৱে মোক মোৰ নাম কাঢ়িয়ে মাতে মঞ্জুলাৰ প্ৰথম দিন মোৰ অহা দেৰি মই কেনেকুৱা পাগল ল'ৰা তাই নাজানে কেবিনেত বহি তাই কামৰ বিষয়ে পঢ়ি আছে টু টুৱেণ্টি পি এমত মোৰ এণ্ট্ৰি হাই হেলতে এটা হাল্লা লাগিল তাই আচৰিত মই কেনেকৈ সকলোকে জোকাই জোকাই হাঁহি হাঁহি আহি আছোঁ তাই গুড আফটাৰনুন ছাৰ মই পিছলৈ ঘূৰি অ ইয়াত ছাৰ কোনো মন জুলাই আফটাৰনুন কৈছে চবেই হাঁহোতে তাই লাজ পালে মই চৰিকৈ মোৰ কেবিনলৈ মাতিলোঁ কামৰ বিষয়ে বুজাই আমি নিজৰ নিজৰ কামত ব্যস্ত হৈ পৰিলোঁ বহুত সোনকালে আমি ভাল বন্ধু হৈ পৰিলোঁ অসমৰ ল'ৰা চেনি দিব ভালকৈয়ে জানে তাইক মোৰ লাজ ষ্টৰি ক'লোঁ আৰু কথাও পতাই দিলোঁ কিন্তু তাই মোক লাইক কৰিবলৈ লৈছে তাই জানে মই টুৱেলভ পি এমলৈ শুই থাকোঁ তাই ইলেভেন ফিফটি নাইন এ এমত সু প্ৰভাত মেছেজ সদায় দিব লকাৰ পৰা চিগাৰেট লুকুৱাই দিনে এটা দুটা কৰি এপেকেট চিগাৰেট খোৱা ল'ৰাক তিনিটা চিগাৰেটত লিমিট কৰি থ'লে লাঞ্চত তাই নিজৰ বক্সত সদায় কিবা কিবি বনাই আনি দিয়ে মোৰ পেপাৰ ৱৰ্ক তাই নিজে কৰি ইমান ভালকৈ ৰিস্ক লৈ কাম কৰিছিল যে মই আচৰিত হৈছিলোঁ তাই মোৰ লিখনি কবিতা বহুত ভাল পাইছিল হয় তাই অসমীয়া বুজা নাছিল কিন্তু মোৰ ব্লগাৰ লিংক অ'পেন কৰি কাৰোবাৰকৈ পঢ়ুৱাই তাৰ অৰ্থ বুজিব চেষ্টা কৰিছিল আৰু মোক ডাইলগৰ ৰূপত মোৰ লিখনি সাৰং কৰিছিল তাইক কিন্তু কেতিয়াও নক'লে কোনে ট্ৰাঞ্চলেট কৰি দিছিল তাইক অসমীয়াৰ পৰা কানাডা ভাষালৈ মই জোনালীৰ লগত ফোনত কথা পাতিলে তাই মনে মনে মোৰ মুখলৈ চাই হাঁহি থাকে কি চাই আছা বুলি সোধোতে উত্তৰ আহে তাই কিমান মৰম কৰা নে আৰু মিচিকীয়া হাঁহি এটা মাৰি আৰু কথা পতা বুলি সংকেত দিয়ে আমাৰ বন্ধুত্ব ইমান বাঢ়ি গৈছিল যে কামৰ প্ৰেছাৰ আমি গমেই পোৱা নাছিলোঁ তাই কামৰ পৰা ঘৰলৈ যাবলৈ পাহৰি গৈছিল সদায় মই তাই ঘৰলৈ নোযোৱা নেকি বুলি মনত পেলাই দিবলগীয়া হৈছিল প্ৰপ'জ ডেট তাই হাতৰ তলুৱাত মাইক্ৰ আৰ্টিষ্টৰ দৰে হাৰ্টৰ চিম্বল বনায় নান নীনগে পিটিষ্টা ইডনী মই তোমাক ভাল পাওঁ বুলি আঁকি মোক কৈছিল কেনে হৈছে মই এজন ল'ৰাক ভাল পাওঁ তাৰ বাবে বনাইছোঁ ভাল আছেনে মই কামৰ প্ৰেছাৰত কিবা টেনশ্যনত আছিলোঁ তাইক ক'লোঁ তুমি ইয়াৰ পৰা যোৱা প্লিজ তাই মোৰ লেপটপটো লৈ মোৰ কেবিনৰ পৰা বাহিৰ ওলাই গ'ল মই প্ৰপ'জ ডে বুলি পাহৰি গৈছিলোঁ মই এইবোৰ নামানো যে মাৰ্চৰ পাঁচ তাৰিখ তাইৰ জন্মদিন তাই মোৰ ঘৰলৈ মাতিলে ঘৰত পাৰ্টি আছে বুলি মই সুধিলোঁ কি গিফ্ট লাগিব তাই ক'লে তুমি অহাটোৱে মোৰ বাবে ডাঙৰ গিফ্ট হ'ব নাযাওঁ বুলি কৈছিলোঁ কিন্তু তাই চকু চঞ্চলীয়া কৰি ৰিকুৱেষ্ট কৰাৰ বাবে মিছাতে অঁ বুলি ক'লোঁ শনিবাৰত তাইৰ জন্মদিন পৰিল মই ব্যস্ত থকা দিন সময় উলিয়াব পাৰিলোঁ হয় কিন্তু চৰি ক'ম বুলিয়ে নগ'লোঁ পিছদিনা তাই কামলৈ নাহিলে ফোন অফ ভাবিলোঁ কিবা কাৰণত চাগৈ দহ মাৰ্চলৈকে তাই খবৰ নোপোৱা দেখি তাইৰ ডিউটি ৰিপৰ্ট বিচাৰি তাইম অফিচলৈ ইমেইল পঠিয়ালোঁ আধা ঘণ্টাৰ ভিতৰত জি এমে এটা মেইল ফৰৱাৰ্ড কৰিলে মঞ্জুলাৰ ৰেজিগনেশ্যন লেটাৰ কিবা ব্যক্তিগত অসুবিধাৰ বাবে তাই জব ক'ত কৰিলে মই বৰ দুখ পালোঁ মই তাইক ভাল পোৱা নাছিলোঁ কিন্তু মই জানিছিলোঁ যে তাই মোক ভাল পায় মই তাইক ফোন এটা কৰি শুভেচ্ছা দিব সময় উলিয়ালোঁ এদিন তাইৰ ঘৰৰ ওচৰলৈকে গ'লোঁ ভিতৰ কেনেকৈ সোমাম বা পে ডি এল থাকিলেও পেলেণ্টি লগায় বিনা পাৰ্মিশ্যনত গ'লে কি যে কৰে ফাইনেলি মই তাইক হেৰুৱালোঁ ছ'চিয়েল নেটৱৰ্ক আঁতৰাই নিজৰ প্ৰফাইল ডিলিট কৰি দিলে এনে একো পদ্ধতি নথলে যে য'ত তাইক মই বিচাৰি পাওঁ জীৱনত বহুত মানুহ লগ পালোঁ কিন্তু তাইৰ দৰে নিজৰ ভাল পোৱা চাইলেণ্ট লাভাৰ মই ক'তো নাপালোঁ তাই মোৰ জীৱনলৈ আহিল মোক ভাল পালে আৰু মনে মনে গুচি গ'ল কি লৈ গ'ল নাজানো কি দি গ'ল গুড মেম'ৰি মই জানো তুমি কৰি ক'ৰবাত এই লিখনি কানাডা অনুবাদ কৰি শুনি আছা মই জানো মোৰ ব্যক্তিগত নম্বৰত তুমি ব্লেণ্ড কল কৰা মোৰ মাত শুনিবলৈ কাৰণ সেই নম্বৰ গণিব পৰা মানুহৰ লগতহে আছে ঐ তোমালৈ কেতিয়াবা বহুত মনত পৰে জানা এটা ভাল খবৰ আছে তুমি মোৰ চিগাৰেট খোৱা এৰুৱাই দিলা তুমি যোৱাৰ পৰা মই স্মকিং কৰিবলৈ বাদ দিলোঁ তোমাক চৰি ক'ব মন গৈছে অ' এইবছৰ জন্মদিনতো নামাতিবা একে উত্তৰ হ'ব কিন্তু তোমাৰ বিয়াত মাতিবা হা নিশ্চয় যাম কোন টপা অংকলৰ লগতনো বিয়া হ'ব চাবলৈ তোমাৰ দৰে দ্বিতীয়জনী নাপালোঁ যি কি নহওক জন্মদিনৰ আগতীয়াকৈ সিহঁৰ শুভেচ্ছাৰে লগতে সুস্বাস্থ্য আৰু দীৰ্ঘায় কামনা কৰিলোঁ বন্ধুসকল এই সৰু কাহিনীটি কেনে লাগিল কমেণ্ট কৰি নিশ্চয় জনাব যদি ভাল লাগে তেনেহ'লে ভিডিঅ'টো এটি লাইক কৰি দিবলৈ নাপাহৰিব আৰু চেনেলটো যদি প্ৰথম ভিজিট কৰিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি বেলাইকুটো প্ৰেছ কৰি দিব নিজেও এনেধৰণৰ কাহিনী পাই থাকিবলৈ আজিলৈ আহোঁ আকৌ লগ পাম অন্য কাহিনীৰ সৈতে নমস্কাৰ জয় অসম